আপনালোকে কি AUDF AUDFও নাই কংগ্রেসও নাই এই মরি যোৱা দলবিলাকক আপনালোকে টিভিত জিয়াই রাখে কবাত আপুনি AUDF দেখিছেনে কবাত মেল মিটিং দেখিছেনে কবাত পতাকা কিবা প্রতিবাদ কিবা দেখিছেনে তেখেতসকলে টিভিত আহি কথা কয় আপনালোকেও তেখেতৰ কথা টিভিত খুঁজি থাকে এই কারণে জিন্দা হয়ে আছে অসমৰ রাইজ তেখেতসকলক পাহৰি গৈছে নাই নাই শেষে হৈছে আৰু কত আছে মানে AUDF কংগ্রেস নাই আপনালোকে জিয়াই রাখিছে আপনালোকে নাম লওয়াটো বন্ধ কৰি দিয়ক মানে এনে কংগ্রেস মানে AUDF শেষ হৈ যাব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই যিটো কথা কয় তার বিরোধ করাটোৱে তেখেতসকলৰ কাম তেখেতসকলৰতো কোনো নীতি নাই আদর্শ নাই কোনো জ্ঞান নাই চিন্তা নাই মুখ্যমন্ত্রী কোৱা কথাটোকে বিরোধিতা করাটোহে তেখেতসকলে নিজৰ জীৱনৰ ধৈর্য হিচাপে লৈ লৈছে চাওক পুলিশে পুলিশৰ কাম কৰি আছে আমি শান্তি বিচাৰিছোঁ আৰু মোদীজীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলৰ বেছিভাগ উগ্রপন্থী সংগঠনবোৰ ঘূৰি আহিছে সো মই ভাবোঁ যে আলফা শান্তি বাৰ্তালৈ আহি অসমত কমপ্লিট যিটো শান্তি সম্পূৰ্ণ শান্তিৰ স্থাপনা আমি কৰিব পাৰিম আৰু লগতে অসমত উন্নয়নৰ যিটো যাত্ৰা আৰম্ভ হৈছে এই যাত্ৰাটো তাত আমি আৰু বাধা বিচৰা নাই অসমৰ নামটো এতিয়া আৰু বোমা আৰু গুলিৰ লগত সম্পৰ্ক নাই আমি উন্নয়নৰ ফালে যাব খুজিছোঁ আমি আগবাঢ়িব খুজিছোঁ নিজৰ ভৰিত থিয় হ'ব খুজিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো সংকল্প লৈছে এক প্ৰগতিশীল অসম নিজৰ ভৰিত থিয় হোৱা অসম তেখেতে আহিব লাগে আলোচনাৰ মাজেৰে কথা পাতি আৰু মুখ্যমন্ত্ৰীয়ে যিখিনি কাম কৰি আছে মই ভাবোঁ যে অসমক আগবঢ়াই লৈ যোৱাৰ যিটো তেখেতৰ প্ৰেৰণা তেখেতেও মুখ্যমন্ত্ৰীক সহযোগ কৰিব লাগে বুলি মই আহ্বান জনাব খুজিছোঁ ৰাষ্ট্ৰীয় সেৱিকা সমিতিৰ জিলা কাৰ্যালয় উন্মোচন কৰা হ'ল সৰস্বতী সেৱা নিকেতন আৰু মই ভাবোঁ যে ইয়াৰ জৰিয়তে মাতৃশক্তিত আৰু অধিক জাগৰণ আহিব ৰাষ্ট্ৰীয় সেৱিকা সমিতিয়ে সমাজ নিৰ্মাণ ব্যক্তি নিৰ্মাণত বহুদিনৰ পৰা কাম কৰি আছে আৰু তেখেতসকলে সফলতাৰে সেৱামূলক কামো আগবঢ়াবলৈ সক্ষম হৈছে বাল্য বিবাহ বিতৰ্কৰ কথা নহয় বাল্য বিবাহটো আপোনালোকে এটা কথা চিন্তা কৰি চাওক যে 18 বছৰ কম ছোৱালীক যেতিয়া বিয়া দি দিয়া হয় এই ছোৱালী গৰ্ভৱতী অৱস্থাত থাকোঁতে হয়তো মৃত্যু হয় বাচ্চা জন্ম দিওঁতে মৃত্যু হয় তে এই অমানৱীয় কাম কৰাটো সমাজৰ কাৰণে ভাল নহয় আৰু তাৰ কাৰণে আইনত যিটো ব্যৱস্থা আছে এই ব্যৱস্থাৰ জৰিয়তে এই 18 বছৰ তলত বিয়াটো বন্ধ কৰিব লাগিব।